তো হে গাইছ, আকাশ ভাই অন্য এটা ভিডিওলৈ আপোনালোকক স্বাগতম জনালোঁ। তো আজি ভিডিওটো কেনে ভিডিও হ'ব আৰু আপোনালোকে থাম্বনেইল আৰু টাইটেল চাই গম পালে কি হ'ব গৈ আছে। আৰু এইপিনে আমি বহীখন লৈ আহিছোঁ, যিখন বহীত আমি লিখি থৈছোঁ আপোনালোকে সোধা প্ৰশ্নবিলাক। আৰু আমি আজি যিহেতু আপোনালোকে সোধা প্ৰশ্নবিলাকৰ উত্তৰ দিম, তো ভিডিঅ'টো চাই থাকিব লাষ্টলৈকে, একদম চাই বহুতে ভাল পাব বুলি আশা কৰিলোঁ। আৰু এইপিনে দেখিব পাইছোঁ আমি ভিউ বিচাৰি আহিছোঁ, মানে য'তে ভাল জেগা হয় তাতে ভিডিঅ'টো বনাম বুলি আহিছোঁ। আৰু এইপিনে আমাৰ ভণ্টিহঁত আহিছে, দুজনীকে ভণ্টি আহিছে, আপুনি আমাৰ পখিলা আহিছে, জেগা বিচাৰি বিচাৰি আহিছে নেকি তোমালোকে? হা হে পখিলা, কি হ'লে তুমি কি এতিয়া ভিডিঅ' বনাবলৈ জেগা বিচাৰি আহিছা? আৰু আৰু মানে কি, আমাৰ ঘৰত যিহেতু কোলা স্ক্ৰীণ এখন লগাই থৈছোঁ আৰু ভিডিঅ' বনাম বুলি, তাত মানে কি হৈছে মানে পখিলাই বনাবলৈ অকণ বেয়া পাইছে, মানে ভাল ভিউ এটা হ'লে বোলে বনাবলৈ ভাল লাগে নেকি? হা তো যিহেতু আমি এতিয়া ভিডিঅ'টো বনাম। আৰু এইপিনে আমাৰ মানে এজনী আমাৰ ধুনু, মানে ধুনু এইপিনে, এইপিনে মুনু আৰু এইপিনে দেহা মুনু, একদম গোটেইকেইজনী আহিছোঁ আৰু গোটেইকেইটা আহিছোঁ। আৰু এতিয়া ভিডিঅ'টো চাই থাকক লাষ্টলৈকে। এখন দি দিলোঁ পখিলাক, এতিয়া পখিলা কৈ যোৱা নেকি? হা হা, এতিয়া পখিলাই ক'ব আৰু ধুনীয়া কেনে আপোনালোকক, আৰু আমাৰ ঘৰ ক'ত কি কথাবিলাক চব ক'ব। এতিয়া ধুনীয়া কেনে আপোনালোকে ভিডিঅ'টো চাই থাকক, এতিয়া কৈ যোৱা নেকি? হা হে হে, তো এতিয়া প্ৰথমতে ৰিলচ এটা বনাই ল'ব লাগিছিলে, তো এতিয়া কৈ যাওঁ আৰু। তো এতিয়া আমাৰ প্ৰথম প্ৰশ্নটো আহিছে, মানে তেওঁলোকৰ ৰাহুল দাসে কৈছে, ৰাহুল দাস নেকি, ৰাহুল অফিচিয়েলে কৈছে তেওঁলোকৰ কমেণ্টটো। তো এতিয়া আমাৰ পখিলাই এতিয়া কমেণ্টটো পঢ়ি দিব আৰু ধুনীয়া কেনে কৈ যোৱা। ব্ৰ, তোমাৰ আৰু ৱাইফৰ ঘৰ ক'ত আৰু তোমালোকৰ কোৱালিফিকেশ্যন কিমান, বয়সত কিমান বয়সত বিয়া পাতিছিলা, ইউটিউবৰ বাহিৰে কিবা জব কৰা নেকি, বাট লাভ ফ্ৰম গুৱাহাটী। তোমাক মই কৈ থওঁ যে আমাৰ পখিলা ঘৰ হৈছে কোৰাবাৰীত আৰু মোৰ ঘৰ হৈছে ৰঙামাটিত, মানে বেছিকণ ডিফাৰেঞ্চ নহয় আৰু ওচৰতে বুলি ক'ব লাগিব। আৰু কিবা ইউটিউবৰ বাহিৰে আমি বেলেগ কি কৰোঁ আৰুনো, এতিয়া ইউটিউবটো চলাই আছোঁ, তাৰ বাহিৰে আমাৰ এখন ফাৰ্ম আছে, ফাৰ্মখনত এতিয়া ধুনীয়া কেনে ফাৰ্মখনো চলাই থকা হৈছে, মানে মই চলাওঁ আৰু, পখিলাও অকণমান অকণমান লাগি দিয়ে আৰু কোনোবা সময় সময় ন, কি কোৱা? তো সেইকেইটাই কৰি আছোঁ। আৰু আমি কোৱালিফিকেশ্যন বুলি ক'বলৈ গ'লে পঢ়া শুনাটো ইমান ভাল হোৱা নাই আমাৰ, তো পখিলা অকণ ভাল আৰু মোৰ মানে একদম জিঅ', মানে মই টেনলৈকে পঢ়িলোঁ। আৰু পখিলা কিহলৈকে পঢ়িলা? হাই ছেকেণ্ডেৰী পাছ কৰিলোঁ। হাই ছেকেণ্ডেৰী পাছ কৰিলে তাৰপিছত আৰু মোৰ লগত বিয়া পাতিলে আৰু, সিমানে তো আমাৰ পঢ়া কথা সিমানে আছিলে। তো নেক্সট, তো নেক্সট কুৱেশ্যন কোৱা। মনালিছা বড়ো, প্ৰেংক ভিডিঅ' লাগে দাদা বৌৰ লগত। তো প্ৰেংক ভিডিঅ' আহিব, আমি মানে প্ৰেংক কৰিব নাজানো আচল কথা ক'বলৈ গ'লে। আমাৰ কি হয় মানে ইটোৱে সিটোৱে গমেই পাই যাম প্ৰেংক কৰিব গ'লে, তাই যদি মোৰ লগত কৰে ময়ো গম পাই যাম, মই যদি তাৰ লগত তাইৰ লগত কৰিবলৈ যাওঁ গম পাই যাব, আৰু আমাৰকেইটা কি হ'ব, মানে আমি প্ৰেংকটো তেতিয়ালৈকে যি টি ভাষা ওলাই যাব আমাৰ, এইবিলাক ভাষা শুনিবলৈ অকণ বেয়া লাগিব আপোনালোকৰ, সেইকাৰণে আৰু প্ৰেংক বনাবলৈ অকণ অসুবিধা হয়, তথাপি বনাম আৰু, আমি বনাম মানে একদম ধুনীয়া কাৰণে বনাই আপোনালোকৰ মাজলৈ একদম আপলোড কৰি দিম, তো আপোনালোকে চাব বুলি আশা কৰিলোঁ। তো নেক্সট কুৱেশ্যন, নেক্সট কুৱেশ্যন মানে এইকেইটা বহুতে কেইকেইটাকে কৈছে, কুৱেশ্যন সুধিছে। প্ৰিয়াক্ষী ব্লগকে কৈছে হয়নে, কি কৈছে? দাদা বৌ, তোমালোকৰ ঘৰ ক'ত হয়, তোমালোকৰ লাভ ষ্টৰিটো দিবাচোন, তোমালোকৰ ভিডিঅ' সদায় চাওঁ, লাভ ফ্ৰম মাজুলী, তুমি ভিডিঅ'বিলাক চাই থাকিবা বাৰু। আৰু আমি কৈছোঁ আমাৰ ঘৰ ক'ত, আৰু আমি লাভ ষ্টৰিটো দিলোঁ বুলিও কৈছোঁ, লাভ ষ্টৰিটো যদি নাই চোৱা গৈ পানি চোৱাগৈ, আৰু টু পাৰ্টটো দিবলৈ আছে, তো সেইটো দিম। তো আমি বাকীখিনি কথা ক'লোঁ আৰু, যিকেইটা কোৱেশ্যন কৰিছা সেইকেইটা বহুতে কৰিছে, তো একেকেইটাকে কৈছে, তো সিমানে আৰু। নেক্সট কোৱেশ্যন, কাজল বৰা, তোমালোক দুয়োটা ইয়েৰছ কিমান? মোৰ বয়স হৈছে এতিয়া 21 বছৰ আৰু পখিলাও 21 বছৰ, মানে দুয়োটাই ছেম আৰু। তো পাৰ্থক্য বুলি ক'বলৈ গ'লে এমাহমানৰ পাৰ্থক্য হ'ব হয়নে? তো নেক্সট কুৱেশ্যন, প্ৰিয়ংকা ব্লগ, তোমালোকৰ এজটো ক'বাচোন আৰু ঘৰ ক'ত হয় জনাবা, লগ ফ্ৰম গুৱাহাটী। তো আমি কৈছোঁৱে যে আমাৰ ঘৰ ৰঙামাটিত বুলি আৰু পখিলা ঘৰ কোৰাবাহীত বুলি বেছি ডিষ্টেন্স নাই, আৰু আমাৰ বয়সটো ক'লোৱে যিহেতু মোৰ 21 বছৰ, তাইও 21 বছৰ, খালি ডিফাৰেঞ্চ মুঠতে এমাহমানৰহে আছে। তো কোৱা বাকী 2 নম্বৰ 4 নম্বৰ কুৱেশ্যন কি কোৱা আৰু। মনীষা ৰায় কি কৈছে, মনীষা ৰাজ কি কৈছে? দাদা আৰু বৌ, তোমালোকে কিয় ইমান সোনকালে বিয়া পাতিলা আৰু লাইফত কি কৰাৰ সপোন আছে, লাভ ফ্ৰম তামোলপুৰ, মোৰ এটা সৰুকৈ চেনেল আছে, যদি পাৰা এবাৰ কৈ দিবাচোন।
তো আমি কি কৰিম মানে এটাতো আমি নিজেও ভবা নাই আৰু এতিয়া বাকী ইউটিউবটোকে চলাই আছোঁ আগবাঢ়ি যাম বুলি ভাবিছোঁ আৰু ইউটিউবতে আৰু বাকী ফাৰ্মখনো চলাই আছোঁ তাৰ বাহিৰে বেলেগ কিবাও কৰিম আৰু তো লাহে লাহে সময়ৰ লগত মানুহ মানে চেঞ্জ হৈ গৈ থাকে ন তো তেনেকৈ আগবাঢ়ি যাম আৰু আৰু তোমাৰ চেনেলটোৰ নামটো চেনেলটোৰ নাম লিখা আছে নেকি ইয়াত মনীষা ৰাজ বুলি আছে চেনেলটো তো আপোনালোকে গৈ পানি ছাবস্ক্ৰাইব কৰি লওক আৰু মোক যেনেকৈ মৰম দিছে তেওঁকো মৰম দিয়া বুলি আশা কৰিলোঁ আৰু পাৰিলে মই লিংকটো লগাই দিম যদি বিচাৰি পাওঁ যদি একাউণ্টটো লিংকটো লগাই দিছোঁ বাৰু চাব আপোনালোকে তো নেক্সট কুৱেশ্যন ডেজি বৰ্মন তোমাৰ ভিডিঅ' চাই কি পাওঁ নাজানো কিন্তু কিবা এটা ভাল লাগে তোমালোকৰ মানুহবোৰবিলাক সহজ সদায় এনেকৈ থকা ভাল হওক তোমালোকৰ কুৱেশ্যন নহয় তোমালৈও মৰম জাচিলোঁ আমি আৰু আমাক যেনেকৈ মৰম দিছা আগলৈ আগবঢ়াই নিছা যেনেকৈ তোমালোকৰ এটা এটা ছাপৰ্টে আমাক বহুতখিনি আগবঢ়াই নিছে তো তোমালৈও মৰম জাচিলোঁ তোমালৈ বুলি নহয় সকলোৱে মানে মৰমবিলাক জাচি দিছোঁ আৰু ন গীতাশ্ৰী গগৈ দাদা তোমালোকৰ লাভ ষ্টৰিটো দিবাচোন বৌক অকণমান ভিডিঅ' হাঁহি থাকিবলৈ ক'বাচোন দেহা নামটো কি জনাবাচোন দেহা বহুত মৰম লগা তো আমাৰ দেহা নামটো হৈছে দিব্যাশ্ৰী আৰু এনেকৈ আমি ইউটিউবত মাতোঁ দেহা মুনু বুলি আৰু তাইৰ নামটো তাই মানে পখিলা বাপেকে দিছে আৰু তো মইহে দিছোঁ এতিয়া দেহা মুনু বুলি যিহেতু মই ইউটিউবত দেহা মুনু বুলি মাতি মাৰোঁ এনেকৈ হৈছে আৰু দিব্যাশ্ৰী সিমানে আৰু নেক্সট কুৱেশ্যন কি আছিলে জুলফি আলম লাভ মেৰেজ কৰিছা নেকি তো আমি লাভ মেৰেজে কৰিছোঁ মানে যিহেতু আমি ভাল পাই পিনে বিয়া পাতিছোঁ বুলি বহুতেই গম পায় আৰু আমি লাভ ষ্টৰিটো দিছোঁ এইটো আপোনালোকে গৈ পিনি চাবগৈ আৰু নেক্সট কুৱেশ্যন কি আছিলে লখিমপুৰ ছোৱালী পিংকী গগৈ তোমালোকৰ ভিডিঅ'বোৰ চাওঁ ভাল লাগে বহুত মৰম তোমালোকলৈ তোমাৰ ঘৰ ক'ত হয় ক'বাচোন আৰু বৌ আৰু তুমি কিমান ক্লাছলৈকে পঢ়িলা পাৰিলে ক'বাচোন বেটীজনীলৈ বহুত মৰম দেই সদায় ভালে থাকা লাভ ফ্ৰম লখিমপুৰ তোমালৈও বহুত মৰম জাচিলোঁ তো আমি এইকেইটা কুৱেশ্যনৰ উত্তৰ দিলোঁৱে তো তুমি সোধা প্ৰশ্নকেইটা উত্তৰ আমি দিলোঁৱে আৰু তুমি পালা বুলি আশা কৰিলোঁ নেক্সট কুৱেশ্যন কোৱা তুমি সোণোৱাল নেক্সট বেবী প্লেনিং কিবা ভাবিছা নেকি তো কি ক'ম তো এতিয়া আমি এইবিলাক একো ভবা নাই তো ভাবিব সময় হ'লেতো আপোনালোকক জনামে তো নেক্সট কুৱেশ্যন কোৱা পূজা বনিয়া তোমালোক দুটাৰ বয়স কিমান আৰু তোমালোক দুটাৰ মা দেউতাৰ নাম কি তো আমি বয়সৰ কথা ক'লোৱে আপোনালোকৰ আগত তো আমাৰ মা দেউতাৰ নাম হৈছে তো পখিলা মাকৰ নাম হৈছে পৰবী দাস আৰু বাপেকৰ নাম হৈছে চন্দ্ৰকান্ত দাস আৰু মোৰ মা দেউতাৰ নাম হৈছে মোৰ মাৰ নাম হৈছে ৰীতা দাস আৰু দেউতাৰ নাম হৈছে দীপমন্যা দাস তো নেক্সট কুৱেশ্যন কোৱা নিউ মুভি বুলি আছে দেই নিউ মুভি বুলি আছে চেনেলটো তো তাৰ পৰা কমেণ্ট আহিছে আমি বিয়া ধেমালি ধেমালিতে হ'ল বুলি কৈ দিছোঁ আৰু দেই তো আমি ইয়াৰ উত্তৰটো দিব নোৱাৰোঁ আমি নিজে নাজানো তো নেক্সট কুৱেশ্যন কোৱা ৰিজু দেৱী তোমালোকৰ ঘৰ ক'ত আৰু তোমাৰ ৱাইফৰ ৰিয়েল নামটো কি তো পখিলাৰ ৰিয়েল নামটো হৈছে জ্যোতি দাস মই এটা ভিডিঅ'ত কৈছিলোঁ তো এতিয়ানো কৈ দিছোঁ জ্যোতি দাস আমাৰ পখিলা নাম তো নেক্সট কুৱেশ্যন কোৱা তো চুমচুমি গগৈ ইমান সৰুতে কিয় বিয়া পাতিলা ইমান সৰুতে কিয় বিয়া পাতিলোঁ মানে সেইটো প্ৰশ্নৰ উত্তৰ আমাৰ হাতত নাইকিয়া তো সেইটো সময়ে আমাক চাগে বাধ্য কৰালে তো এতিয়া আমাৰ আছিলে চাগে বিয়া পাতিবলগীয়া হয় নে তো নেক্সট কুৱেশ্যনটো কোৱা এইটো কুৱেশ্যনৰ উত্তৰটো মই কৈ দিছোঁ যিহেতু পখিলাক মাকৰ ঘৰৰ মানুহে অকণমান মানে পখিলা আৰু ছোৱালীজনী মানে অকণ গাটো বেয়া কৰি আছিলে কাৰণে লৈ গৈছিলে কেইদিনমান থাকিবলৈ কাৰণে সেইকাৰণে তাত আছিলেগৈ আৰু এতিয়া আমি যিহেতু আমি নিজৰ ঘৰলৈ আহিলোঁ এতিয়া আমি নিজৰ ঘৰত আছোঁ আৰু পখিলাহঁতৰ ঘৰত নাইকিয়া এতিয়া তো এতিয়া আৰু পখিলাহঁতৰ ঘৰলৈ নাযাওঁ আপোনালোকে আমাৰ ঘৰৰ পৰাই ভিডিঅ'বিলাক পাই থাকিব তো নেক্সট কুৱেশ্যন কোৱা স্বৰ্ণালী দাসে কমেণ্ট কৰিছে কি কৈছেতো আপুনি কিমানলৈকে পঢ়িছে আৰু ইউটিউবৰ বাহিৰে কিবা কৰি আছেনে
আপুনি সুখী নে আপোনাৰ ৱাইফ পাই আৰু কোনে ফার্স্ট কাজিয়া কৰে আৰু কোনে ফার্স্ট মাত দিয়ে তো ইউটিউবৰ বাহিৰে মই কৈছোঁ মই ফার্ম এখন চলাই আছোঁ বুলি আৰু নেক্সট আৰু মানে কিবাখিনি কাম পালে কৰোঁ মানে যিটি যদি কাম কৰিবলগীয়া হয় মানে তো যেনে পকা যোগালি হওক বা তেনেকুৱা বেলেগ গাড়ী চাড়ীত কাম কৰিবলগীয়া হওক তেনেকৈ মানে কাম চাম কৰোঁ আৰু আৰু ফার্ম এখন আছে আৰু ইউটিউবটো আছে তো এইকেইটাই কৰি আছোঁ আৰু আমাৰ পখিলাক পাই পানি মই সুখীয়ে আৰু বহুত সুখী আৰু পখিলা কোৱা যে কাজিয়া লাগিলে কোনে লাগে আগতীয়াকৈ আৰু কোনে মাতে তো যদি কাজিয়া লাগে তেতিয়া পখিলাই মাতে আৰু কাজিয়া লাগিলেও পখিলাই লাগে সিমানে আৰু মাতটো আগতীয়াকৈ পখিলাই দিয়ে আৰু তো নেক্সট কুৱেশ্যন কি ডিপ ষ্টুডিঅ'ই সুধিছে তোমাৰ আৰু পখিলাৰ ৰেচ কিমান চলি আছে আৰু মুনু বেটীৰ কিমান কিমান মাহ চলি আছে মুনু বেটীৰ কিমান মাহ হৈছে তো আমাৰকেইটা বয়সটো ক'লোৱে তাইও 21 মোৰো 21 আৰু আমাৰ দেহা মনো ভাগৰ এতিয়া 7 মাহ চলি আছে আৰু নেক্সট কুৱেশ্যন কোৱা হিমাঞ্জলি বৰ্মন বা আৰু দাদা কাজিয়া লাগেনে বায়ে ইমান কম কথা কিয় কয় তো মানে কি হয় এই মানে কেমেৰা আগত আগত আগে পিছে মানে এনেকৈ কথা নকয় না আৰু তাই মোবাইলো ইমানকৈ পিটিকি মেলিকি নাথাকেতো আৰু ৰিল চিলছ এনেকৈ বনায়ো নাই পোৱা তো সেইকাৰণে আৰু কেমেৰাৰ আগত কথা চথা ক'বলৈ বেয়া পায় তো এনেকৈ যদি আপুনি মুখৰ আগৰ পৰা পায় ন আৰু এইক লগ পালে কথা পাতি চালে গম পাব যেনেকুৱা মানে কেমেৰাৰ আগত দেখে তো তেনেকুৱা মানুহজনী নহয় মানে আৰু ওচৰত পালে এনেও কথা পাতিবই মানুহৰ লগত আৰু এতিয়া আপোনালোকে যেনেকৈ দেখি থাকে যে তেনেকুৱা এই কথা চথা নকয় যে পখিলাই তেনেকুৱা নহয় মানে কেমেৰাৰ আগত অকণমান লাজ কৰে মানে মানুহজনী তো এনেকৈ অপেন অপেনকৈ তো এতিয়া অকণমান ঠিক হৈছেগৈ মই অকণমান এডজাষ্ট কৰি লৈছোঁ তো এতিয়া আমাৰ পখিলাই কথা ক'ব আপোনালোকৰ আগত মানে তেনেকুৱা কেমেৰাৰ আগত আপোনালোকে ভাল ভালকৈ আমাৰ ভিডিঅ'বিলাক পাই থাকিব আৰু তো নেক্সট কুৱেশ্যন কোনে কৈছে আৰু কাজিয়া লাগেনে কাজিয়া লাগে কাজিয়া লাগে তো নেক্সট কুৱেশ্যন ঋতুৰাজ দাস কোৱা অ' দাদা আপুনি যে বাৰ কাৰণে গোবৰ যাব পেলাইছিল সেই কথাটো ঘৰৰ মানুহে জানিছিল নে লাভ ফ্ৰম কাজিয়া তো মানে কি হৈছে এই কমেণ্টটো দিলে বহুতে বুজি নাপাব মানে পখিলাক যেতিয়া ভাল পাই আছিলোঁ তেতিয়া মানে আমাৰ পেহী মানে তেনেকুৱা পখিলাহঁতৰ গাঁৱতে আমাৰ পেহী এজনী পৰিছে তো পেহীহঁতৰ গৈ পানি পখিলাৰ কাৰণে মানে গোবৰ জাবৰ পেলাইছিলোঁগৈ মানে তেনেকুৱা মানে মই এমাহমান আছিলোঁ মানে থাকি পানি পখিলাৰ কাৰণে মানে তেতিয়া পেহীহঁতৰ ঘৰৰ মানুহে তেতিয়া কি কয় মোক তেতিয়া চাপৰিলে পঠিয়াই তেতিয়া গোবৰ জাবৰ পেলাবলৈ দিয়ে তো মই সেই গোবৰ জাবৰ পেলোৱা কাৰণটো হৈছে কি পখিলাৰ কাৰণে তো পখিলা যদি তাত নাথাকিলেহেঁতেনে মই সিহঁতৰ গোবৰ জাবৰ নেপেলালোহেঁতেনে তো সিহঁতৰ থাকিব লাগিব যিহেতু সেইকাৰণে মানে মানে সিহঁতৰ গোবৰ জাবৰ পেলাওঁ আৰু তাৰপিছত আৰু পখিলাক লগ পাওঁ তেনেকৈ আৰু মানে সেই কথাটো তো কি আৰু তেনেকুৱাই আৰু কথাটো তাৰপৰা কি হৈছে কি কৈছে তাৰপিছত লাভ ফ্ৰম কাজিৰঙা তো লাভ ফ্ৰম কাজিৰঙা মানে বেছি দূৰ নহয় আমাৰ ঘৰৰ ওচৰতে বুলি ক'ব লাগিব ন তো আজিৰ ভিডিঅ'টো ইমানলৈকে আছিলে নেকি আৰু বহুতখিনি কুৱেশ্যন আহিছিলে মানে মানে গোটেই কুৱেশ্যনখিনি মানে একেটা প্ৰশ্নই কৰিছে আৰু বেলেগ প্ৰশ্ন কৰাই নাই মানে তো আপোনালোকে যদি আৰু ভাল ভাল যদি ভিডিঅ' লাগে তো মানে এনেকুৱা কি এনে ভিডিঅ' তো আপোনালোকে মোক যিটো প্ৰশ্ন আপোনালোকে কৰা নাই কোনো তেনেকুৱা এটা প্ৰশ্ন কৰক তেতিয়াহে মই মানে মানে ৰিপ্লাই দিবলৈ ভাল লাগে ন আৰু যদি গোটেই সোপাৰে যদি একেই যদি হয় তো কি ৰিপ্লাই দিম ন এটা ভিডিঅ' বনাবলৈ হ'লে দেখোন খুব যে দিলত 3 মিনিট বা দিলত 2 মিনিট লাগিব তো সেইকাৰণে অকণ দিগদাৰ হয় আৰু আপোনালোকে গোটেইখিনি যদি একেই প্ৰশ্নই কৰি দিয়ে চবেই হ'লেও আপোনালোকৰ মাজলৈ জনাই নজনাই অকণমান বনাই দিলোঁ মানে কি এনেকৈ মই ভিডিঅ' কি এনে ভিডিঅ' বনাই পোৱাই নাই আৰু তেনেকৈ আমি পখিলাই ময়ে বনাই দিলোঁ আৰু আপোনালোকৰ মাজলৈ তো আজি ভিডিঅ'টো ইমানলৈকে আছিলে আৰু নেক্সট ভিডিঅ'ৰ কাৰণে তো আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু যদি ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিয়ক আৰু শ্বেয়াৰ কৰি দিব পাৰিলে আৰু আপোনালোকৰ হোৱাটছএপত গৈ পানি অকণমান ষ্টৰি লগাই দিব তেতিয়া অকণ ছাপৰ্ট পাই যাম আৰু নেক্সট মানে এইটো 2 পাৰ্ট আহি আছে আমাৰ লাভ ষ্টৰি তো আপোনালোকে চাবলৈ পাব আমাৰ ইউটিউব চেনেলত আৰু